24 লোকসভা নিৰ্বাচনলৈ সাজু বিজেপি নগাঁও কলিয়াবৰ পৰ্বতা দখলৰ লক্ষ্য তৎপৰ কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু কংগ্ৰেছৰ পৰম্পৰাগত দুৰ্গ কলিয়াবৰ লোকসভা সমষ্টি এইবাৰ গৌৰৱ গগৈৰ পৰা সমষ্টিটো কাঢ়িয়ে অনাৰ লক্ষ্য নিৰ্ধাৰণ কৰি লৈছে বিজেপিয়ে কেন্দ্ৰীয় আইনমন্ত্ৰী কিৰেণ ৰিজিজুক দায়িত্ব দিছে দলে ৰিজিজুৱে চলাইছে নিৰ্বাচনী কুচকাৱাজ বোকাখাটত কলিয়াবৰ লোকসভা সমষ্টিৰ প্ৰবাস যোজনাৰ হিতাধিকাৰী সন্মিলন প্ৰবাস যোজনাৰ হিতাধিকাৰী সন্মিলনত অংশগ্ৰহণ কৰি ৰিজিজুৰ ভাষ্য 24 লোকসভা নিৰ্বাচনৰ পাছত কংগ্ৰেছৰ দখলত নাথাকে কলিয়াবৰ বৰপেটা দখল কৰাৰ লগতে নগাঁও লোকসভা সমষ্টি পুনৰুদ্ধাৰৰ ৰণকৌশল যুগুতাইছে বিজেপিয়ে বিজেপিৰ চৰকাৰ চলি আছে কিন্তু সংসদটো এইটো সমষ্টিৰ আমাৰ নাই বিজেপিৰ সংসদ হোৱাটো বহুত দৰকাৰ মানে কাৰণ এটা সংসদ থাকিলে এটা ডাইৰেক্ট ব্ৰিজ হৈ যায় লোকেল ইস্যু আৰু পাৰ্লিয়ামেণ্ট মাজতে সেইটো কাৰণে বিধায়কটো আছে বিধায়কটো ষ্টেট লেভেললৈকে আছে কিন্তু লোকসভাৰ কাৰণে মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট হোৱাটো বহুত দৰকাৰ আছে সেইটো কাৰণে মানুহ চব চাই আছে কি বিজেপি এম পি হ'লে কিমান লাভ পায় সেইটো মানুহ চবে বুজে সেইটো কাৰণে মই এটা ইনচাৰ্জ হিচাপতে আমাৰ অসমৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বাকী যিমান আমাৰ অৰুণাচল অসমৰ লোকেল লিডাৰ আছে নৰ্থ ইষ্টৰ যিমান আছে চবক মই কথা পাতি আছে আৰু চবৰ লগত তাল মিল কৰি নৰ্থ ইষ্টৰ এটা কমপ্লিট বিজেপি এম পি চবৰ পৰা জিকি আহিবলৈ যিমান চেষ্টা কৰিব লাগে আছে সেইটো কৰিব আৰু পাব্লিক ছাপৰ্ট পাই আছে অসমৰ হিতাধিকাৰী স্মাৰ্ট হিতাধিকাৰী বুলিও ক'লে ৰিজিজুৱে খুব ভাল লাগিলে আৰু ইয়াতে লোকেল বেনিফিচিয়াৰীবিলাক বহুত স্মাৰ্ট আছে আৰু নিজে যি ক'বলগীয়া আছে সেইটো ভালকৈ কয় আৰু নিজৰ ৰাইট বি জানে কি বস্তু পাব লাগে গভৰ্ণমেণ্টৰ কোনটো স্কিম আছে জানে আৰু ভালকৈ আমাকে কৈছে যে কেলৈ সিহঁতে মোদী চৰকাৰক ভাল পাইছে সেইটো কাৰণ বি কৈছে কিৰেণ ৰিজিজুৱে কোৱাৰ দৰে উত্তৰ পূবৰ আটাইকেইটা লোকসভা সমষ্টি বিজেপিৰ দখললৈ নিয়াৰ চেষ্টা আৰম্ভ কৰিছে বিজেপিয়ে সেইবাবে ৰিজিজুৰ দৰে নেতাক দিছে দায়িত্ব বোকাখাটৰ পৰা পল্লৱ হাজৰিকাৰ ৰিপৰ্ট অসম লাইভ 24